জে হিন্দু ফ্ৰম আছাম হোমগাৰ্ড কি খবৰ আপোনালোকৰ হ'ব নিশ্চয় ভাল আৰু মোৰো ভাল বেয়া মাজতে চলি আছে থামনেল আৰু ডাইটেল দেখি আপোনালোকে নিশ্চয় গম পাইছেই হয় আমাৰ বৰ্তমান সময়ত যি আমাৰ অল অসম হওক বা অল ভাৰতবৰ্ষৰ যি গৃহৰক্ষী জোৱানসকল আছে তো সকলোৰে এটা আশাত বন্দী হৈ আছে যে আমাৰ গৃহৰক্ষী জোৱানৰ চাকৰিটো নিয়মীয়াকৰণ কেতিয়া হ'ব যিহেতু বৰ্তমান বাজেট অধিৱেশনো চলি আছে সেই বাজেটতো আমাৰ তেনেকুৱা কোনো ধৰণৰ ভাল ৰিজাল্ট আমি এতিয়ালৈকে নেপালোঁ ত' এনেকৈ হ'লে আমি আৰু কিমান দিন থাকিবি থাকিম কওক আপোনালোকে নিজেই কওক আৰু এটা কথা কওঁ মই মই এজন স্বেচ্ছাসেৱক যিহেতু মোৰ দোষ কোনেও বুজি নাপায় বিপদৰ সময় আহিলে মোলৈ মনত পৰে মই এজন স্বেচ্ছাসেৱক যেতিয়া মোৰ প্ৰয়োজন নহয় তেতিয়া মোক ঘৰতে বহিবলৈ বাধ্য কৰা হয় কাৰণ মই এজন স্বেচ্ছাসেৱক প্ৰতিটো বিভাগৰ লগত মোৰ পষ্টিং আৰক্ষী বিভাগৰ সৈতে কান্ধত কান্ধ মিলাই কাম কৰোঁ ট্ৰেফিক ডিউটিত পষ্টিং কৰা নাকা ডিউটি হওক মোৰ প্ৰতিটো চৌহদত সকলোতে পষ্টিং দিয়া হয় কাৰণ মই এজন স্বেচ্ছাসেৱক অগ্নি নিবাপক বাহিনীৰ লগত দিনে নিশাই নিয়োজিত হৈ আছোঁ কাৰণ মই এজন স্বেচ্ছাসেৱক আমাৰ ঘৰখন পৰিয়াল নহয়নে কাৰণ মই এজন স্বেচ্ছাসেৱক ময়ো এই দেশ ভাৰতৰে বাসিন্দা মোৰো সকলো অধিকাৰ আছে কিন্তু মই এজন স্বেচ্ছাসেৱক আমাৰ বাবে একো নাই কেতিয়া আহিব সেইদিন যেতিয়া আমি ন্যায় পাম সকলোৱে জানে যে হোমগাৰ্ডৰ জোৱানসকলে প্ৰতিটো ক্ষেত্ৰতে নিজৰ কৰ্তব্য অতি সুন্দৰভাৱে পালন কৰে আৰু সততা আৰু সততাৰে নিজৰ কৰ্তব্যত নিয়োজিত হৈ থাকে কিন্তু কি কৰিম মই এজন স্বেচ্ছাসেৱক ভাৰতৰ এই দেশত আমি কেতিয়াও মুক্ত হ'ম কেতিয়া মুক্ত হ'ম ভাৰতৰ সকলো মহিলা হোমগাৰ্ড আৰু পুৰুষ হোমগাৰ্ড কেতিয়া নিয়মীয়া হ'ব আমাৰ মাত কোনে শুনিব আমাৰ মাতটো শুনাৰ পিছতো আওকাণ কৰা হৈছে কাৰণ মই এজন স্বেচ্ছাসেৱক এজন স্বেচ্ছাসেৱক নিয়মীয়া হ'ব নোৱাৰেনে জয় ভাৰত মাতা জয় হিন্দ মই গৌৰৱ অনুভৱ কৰিছোঁ যে মই এজন গৃহৰক্ষী জোৱান অসমৰ যদি আপোনালোকৰ এই কথাখিনি যদি অকণমান আপোনালোকৰ ভাল লাগিছে বা মই যিখিনি এটা ক'লোঁ কাৰণ এইবিলাক আমাৰ জীৱনত হৈ যোৱা ঘটনাখিনিয়ে মই আপোনালোকক ধুনীয়াকৈ বুজাই দিলোঁ এইবোৰ আমাৰ লগত হৈ আছে মোৰ লগত নহয় আমাৰ অল অসম গৃহৰক্ষী ভাই বন্ধুৰ লগত এইখিনি ঘটনা ঘটি আছে তো আগন্তুক অসম চৰকাৰৰ হওক বা ভাৰত চৰকাৰলৈ হওক মোৰ এটা অনুৰোধ যাতে আমাৰ গৃহৰক্ষীজনৰ চাকৰিটো খুব সোনকালে নিয়মীয়াকৰণ কৰি আমাৰ মনবোৰ যাতে জয় কৰে ইয়াকে ক'লোঁ আৰু আপোনালোকৰ যদি ভিডিঅ'টো চাই ভাল লাগিলে তেনেহ'লে ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰি দিব আৰু যদি মোৰ চেনেলটোলৈ নতুনকৈ আহিছে দেন চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ত' আজিলৈ জয় হিন্দ জয় ভাৰত